আজিকালি যে ল'ৰা ছোৱালীবিলাকে গোটেইবিলাকে অকল এই ফেচবুক ইনষ্টাগ্ৰাম কৰি কৰি পগলা হৈছে আৰু দেই। আৰে মা, ছ'চিয়েল মিডিয়াত যদি মই আপলোড নকৰোঁ মানুহে গম কেনেকৈ পাব মই কৰি কি আছোঁ? ওৱাই, মানুহে কেলৈ গম পাব লাগে তোৰ কি চলি আছে? আৰু ৰচোন ৰ, তোৰ পৰীক্ষা নাই জানো? থক, এতিয়া মোবাইল থক। মা, পৰীক্ষা হ'ল তাতে কি হ'ল? মই যদি আপডেটটো দিয়ে নাযাওঁ মানুহে গম কেনেকৈ পাব যে আজি মোৰ কি পৰীক্ষা আছে? হয় নেকি? ঠিক আছে দে, তেনেহ'লে তোৰ যিদিনাখন ৰিজাল্ট দিব তোৰ মাৰ্কশ্বীটখনোহে ছ'চিয়েল মিডিয়াতে আপলোড কৰি দিম। তেতিয়াহে মানুহে গম পাব ন তোৰ কি চলি আছে, কিমান মাৰ্কছ পাইছ। ঠিক আছে, কৰি থাক, লাগি থাক। নালাগে নালাগে মা, মই ছ'চিয়েল মিডিয়া নকৰোঁ, একোকে নকৰোঁ, প্লিজ প্লিজ, নোৱাৰোঁ, মোৰো জীৱন আৰু। একৰ্ডিং টু মা কোড 420, ল'ৰা ছোৱালীয়ে যেতিয়া অলপ বেছি স্মাৰ্ট দেখুৱায় সিহঁতকো দেখুৱাই দিব লাগে যে তোৰ মাৰো তোতকৈ বেছি স্মাৰ্ট। বজাতে রহো।